নমস্কাৰ, টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতুমেধিয়ে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। যি সময়ত দেখিবলৈ পোৱা গৈছে চীন ভাৰতৰ সংঘাত অব্যাহত আছে আৰু ইয়াৰ প্ৰতিক্ৰিয়াও অব্যাহত আছে, আৰু তেনে পৰিপ্ৰেক্ষিততে পাকিস্তানে কৰিছে অন্য এটা কাণ্ড, যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইম এইটৰ দৰ্শকসকলৰ বাবে। চীন ভাৰতৰ সংঘাতৰ মাজতেই পাকিস্তানৰ কাণ্ড দেখিবলৈ পোৱা গৈছে আৰু পাকিস্তানে নিৰ্লজ্জ কাণ্ড সংঘটিত কৰিছে। পুনৰ পাকিস্তানে ভংগ কৰিছে যুদ্ধ বিৰতি। পুৱতি নিশা 3:30 পাকিস্তানৰ তৰফৰ পৰা ভাৰতীয় সৈন্যলৈ কৰা হ'ল গুলীচালনা, আৰু পুৱতি নিশা কৃষ্ণঘাটি এলেকাত পাকিস্তানে কৰিলে গুলীবৰ্ষণ, আৰু পুৱা 5:30 নাওচুৰত গুলীবৰ্ষণ পাকিস্তানৰ, আৰু দুবাৰকৈ যুদ্ধ বিৰতি উলংঘা কৰিলে পাকিস্তানে। ইফালে ভাৰত সীমান্তত ভাৰতীয় সৈন্যবাহিনী তৎপৰ হৈ আছে পাকিস্তানী সৈন্যবাহিনীক প্ৰত্যুত্তৰ দিবলৈ। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইম এইটৰ দৰ্শকসকলৰ বাবে। চীন ভাৰতৰ সংঘাতৰ প্ৰতিক্ৰিয়া এতিয়াও অব্যাহত আছে। 20 জোৱান শ্বহীদ হোৱাৰ দাবানল যেন এতিয়াও ভাৰতবাসীৰ মাৰ যোৱা নাই, আৰু তেনে পৰিপ্ৰেক্ষিততেই সেই উৎকণ্ঠা মাৰ নৌযাওঁতেই পুনৰবাৰ পাকিস্তানে কৰিছে যুদ্ধবিৰতি উলংঘন আৰু ভাৰতলৈ নিক্ষেপ কৰি গুলীবৰ্ষণ কৰিলে পাকিস্তানে পুৱতি নিশা। দুটাকৈ স্থানত পুৱতি নিশা পাকিস্তানে কৰিলে গুলীবৰ্ষণ। পুৱা 5:30 নাওচেৰাত গুলীবৰ্ষণ কৰিলে পাকিস্তানে, আৰু ইফালে 3:10 পাকিস্তানে গুলীচালনা কৰা পৰিলক্ষিত হ'ল। আৰু চীন ভাৰতৰ সংঘাতৰ মাজতেই পাকিস্তানৰ এক নিৰ্লজ্জ কাণ্ড দেখিবলৈ পোৱা গৈছে। আৰু পাকিস্তানী সৈন্যক প্ৰত্যুত্তৰ দিবলৈ তৎপৰ হৈ আছে ভাৰতীয় সেনাবাহিনী। চীন ভাৰতৰ সংঘাতৰ মাজতেই পাকিস্তানে কৰিছে নিৰ্লজ্জ কাণ্ড আৰু ভাৰতলৈ নিক্ষেপ কৰি পুৱতি নিশা চলাইছে গুলীবৰ্ষণ আৰু যুদ্ধবিৰতি উলংঘন কৰি ডিপ্ল'মেটিক নিয়ম ভংগ কৰি চীনে যি আক্ৰমণ কৰিছিল সেই আক্ৰমণৰ উৎকণ্ঠা মাৰ নৌযাওঁতেই পুনৰবাৰ পাকিস্তানে সংঘটিত কৰিছে কাপোৰ ফালিৰ দৰে কাম। আৰু কাপুৰুষ পাকিস্তানে এনেধৰণৰ ঘটনা সংঘটিত কৰাক লৈ এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। চীনৰ পাছত পুনৰবাৰ কাপুৰুষৰ দৰে থিয় দিছে পাকিস্তান।